বাঁহৰ প্ৰস্তুতি বৰ্তমান তুংগত। প্ৰায় আজি এমাহমানৰ আগৰ পৰা আমি গাঁৱৰ জীয়াৰী বোৱাৰীসকলক শিকাই আছোঁ আৰু আমি ৰাইজেও তাত তত্বাৱধান লৈ আছোঁ। আজিৰ পৰা প্ৰায় 20 বছৰমানৰ আগৰ পৰাই আমাৰ এই ৰাস উৎসৱভাগ আমি পালন কৰি আহিছোঁ আৰু তাৰ লগতে আজি 3 বছৰমানৰ আগৰ পৰা আমাৰ এই অঞ্চলৰ সৰু সৰু ল'ৰা ছোৱালীখিনিক লগত লৈ আমি এখন অসমীয়া নাটকো কৰিছোঁ।